হেল্ল' ফ্ৰেণ্ডছ, ডিফেন্স জিকেলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, বহুত বহুত দিনৰ পিছত RRB গ্ৰুপ ডি এক্সামৰ বাবে অফিচিয়েল ন'টিফিকেশ্যন আজি এটা আহিছে। গতিকে বন্ধুসকল, বহুতেই কমেণ্ট কৰি আহিছিল যে RRB গ্ৰুপ ডি এক্সামৰ এডমিট কেতিয়া আহিব বা এক্সাম কেতিয়া হ'ব। আজি এটা ন'টিফিকেশ্যন আহিছে, তাতে ন'টিফিকেশ্যনটো চাই লওঁ। আপোনালোকে চাই ল'ব পাৰে, গুগলত গৈ www.rrb.nic.in বুলি চাৰ্চ কৰিলেই পাই যাব। গতিকে মই PDFটো ডাউনলোড কৰি ৰাখিছোঁ, এইটো দিয়া আছে। চাওক বন্ধুসকল, আজিৰ ন'টিচ হয় 26/8/2018, ইয়াতে দিয়া আছে, দ্য কম্পিউটাৰ বেছ টেষ্ট ফৰ ৰিক্ৰুটমেণ্ট অফ লেভেল ওৱান পষ্ট ইজ লাইকলি টু ষ্টাৰ্ট ফ্ৰম 17/9/2018, মানে 17ৰ পৰা 17 ছেপ্টেম্বৰৰ তাৰিখৰ পৰা আৰম্ভ হ'ব। দ্য এক্সাম চিটি ডেট এণ্ড চি ডেটাইলছ চিল উইল বি লিভ 10 ডেজ প্ৰিয়ৰ ডেট আৰু চিফ্ট 10 দিন আগতে দি দিব। ডেটাইলড CBT চিডিউল চিল বি ৰিলিজড শ্বৰ্টলি, অতি সোনকালে আহিব বন্ধুসকল। গতিকে এতিয়া হ'ল কথাটো, আপোনালোকে কোনে কিমান প্ৰিপাৰেশ্যন কৰিলে সেইটো আপোনালোকৰ ওপৰতহে নিৰ্ভৰ কৰিব। গতিকে যদি কোনোবাই প্ৰিপাৰেশ্যন এতিয়ালৈকে ভালদৰে কৰা নাই, তেতিয়াহ'লে নিশ্চয়কৈ কৰি ল'ব। এতিয়াৰ পৰা মই RRB কেইটামান আৰু কুৱেশ্যন আপলোড কৰিম, যিবিলাক কুৱেশ্যন মানে অতি বহুত বহুত কুৱেশ্যনৰ পৰা বাছনি কৰি উলিওৱা কুৱেশ্যন হয়। যদি কোনোবাই মোৰ চেনেলটো নতুন চাই আছে, গতিকে সেইবোৰ কুৱেশ্যন পাবলৈ মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো বজাই দিয়ক। তো আজিলৈকে ইমানেই, থেংক ইউ।